কাগজৰ নাওখনৰ কোনো নাবিক নাথাকে খুটাডালৰ পৰা ছিঙি যোৱা শিলাখনৰো নাথাকে কোনো দেউকা তথাপি শিলাখন উৰে নাওখনো চলে বিখাল সাগৰ বিখাল নদীত নাওখন এদিন হেৰাই যায় বতাহ আহে ধুমুহা আহে শিলাখনো ক'ৰবাত নহয় ক'ৰবাত গছৰ ডালত ইলেক্ট্ৰিক তাঁৰত ফচি যায় উৰিব নোৱাৰে ইচ্ছা কৰিও নাওখন চলিব নোৱাৰে ইচ্ছা কৰিও শিলাখন উৰিব নোৱাৰে ঠিক তেনেদৰে জীৱনতো এজন নাৱৰীয়া জীৱনতো এক উদ্দেশ্য জীৱনতো এক লক্ষ্যৰ লগতে দেউকাৰ প্ৰয়োজন আপুনি মই এটা লক্ষ্যবিহীন জীৱন যদি কটাই আছোঁ তেতিয়াহ'লে নাওখনৰ দৰে সেই শিলাখনৰ দৰেই হ'ব আমাৰ জীৱন গতিকে জীৱনত লক্ষ্য আৰু উদ্দেশ্যৰ বৰ প্ৰয়োজন প্ৰতিটো কথাত লক্ষ্য বা উদ্দেশ্য নাথাকিলেও অন্ততঃ জীৱনটোৰ বাবে লক্ষ্য আৰু উদ্দেশ্যৰ বিৰাটেই বেছি প্ৰয়োজন লক্ষ্য আৰু উদ্দেশ্যবিহীন এটা জীৱন নাৱৰীয়াবিহীন নাওখনৰ নিচিনা বা সূতাবিহীন সেই শিলাখনৰ নিচিনা কেতিয়া ক'ত হেৰাই যায় শূন্যতেই আৰম্ভ হৈ শূন্যতেই যে নোহোৱা হৈ যায় সেই কথা অন্ততঃ মই নক'লেও আপুনি ভালদৰে উপলব্ধি কৰিব পাৰে